নমস্কার এই মুহূর্তে এটা যুদ্ধৰ খবৰ লৈ আহিছো এবাৰ ইজৰাইলক মুকলিকৈ ধমক দিছে হিজবুল্লাই ইজৰাইলক হেক কৰি দিয়া ধমক দিছে হিজবুল্লাই তাৰ পাছতে সমগ্র বিশ্বতে এই খবৰে চাঞ্চল্য সৃষ্টি কৰিছে হিজবুল্লাই এবাৰ ইজৰাইলক মুকলিকৈ হকিয়নি প্ৰদান কৰিছে যদিহে ইজৰাইলে হিজবুল্লাক আক্ৰমণ কৰে তেতিয়া হলে ইজৰাইলক হেক কৰি দিব হিজবুল্লাই আমি লৈ আহিছো বিশেষ খবৰ যুদ্ধ বৰ্তমানো যেতিয়া অব্যাহত আছে ইজৰাইলৰ আক্ৰমণ অব্যাহত আছে আৰু এইবাৰ হিজবুল্লাই মুকলিকৈ ধমক প্ৰদান কৰিছে ইজৰাইলক ইজৰাইলক হেক কৰি দিয়াৰ মুকলি ভাবুকি হিজবুল্লাৰ এই মুহূৰ্তৰ এটা ডাঙৰ খবৰ আমি জনাই আছো যুদ্ধৰ নতুন আপডেট আহি পৰিছে ইজৰাইলৰ এজনো নাগৰিক বাচি নাথাকিব বুলি ধমক হিজবুল্লাৰ আৰু লেবাননৰ হিজবুল্লাই এবাৰ আক্ৰমণাত্মক হৈ পৰিছে সম্পূৰ্ণ যুদ্ধৰ দিশে আগবাঢ়িলে ইজৰাইলক এডোখৰো ঠাই বাচি নাথাকিব হিজবুল্লাৰ ৰকেটৰ পৰা ইজৰাইলে ৰক্ষা নাপাব বুলি হুংকাৰ প্ৰদান কৰিছে হিজবুল্লাই এই মুহূৰ্তৰ ডাঙৰ খবৰ হিজবুল্লাৰ মুকলি ধমক হিজবুল্লাৰ কামাণ্ডাৰ হাছান নাছৰাল্লাহৰ মুকলি ধমক ইজৰাইলক আটাইতকৈ বেয়া পৰিস্থিতিৰ বাবেও হিজবুল্লা সাজু বুলি ঘোষণা হাছান নাছৰাল্লাহৰ যুদ্ধৰ বাবে ইজৰাইল আগবাঢ়িলে ইজৰাইলক নিঃশেষ কৰাৰ হুংকাৰ হিজবুল্লাৰ ইৰাণ সমৰ্থিত হিজবুল্লাৰ ধমকৰ পাছতে বিশ্বত সৃষ্টি হৈছে চাঞ্চল্যৰ আৰু হিজবুল্লাই যিহেতু ইৰাণক সমৰ্থন কৰে ইজৰাইলক যুদ্ধৰ বাবে এক প্ৰকাৰে উচতনি দিলে হিজবুল্লাই ধমক প্ৰদান কৰি ইজৰাইলক যুদ্ধৰ বাবে হিজবুল্লাই উচতনি দিছে হামাছ সন্ত্ৰাসবাদীক সমৰ্থন জনাই আহিছিল হিজবুল্লাই আৰু এইবাৰ ইজৰাইলক শেষ কৰি দিয়াৰ মুকলি ভাবুকি হিজবুল্লাৰ আৰু এবাৰ লেবাননৰ হিজবুল্লা আক্ৰমণাত্মক হৈ পৰিছে হামাছ সন্ত্ৰাসবাদীক যিহেতু মুকলিকৈ হিজবুল্লা সমৰ্থন জনাইছিল ইৰাণে সমৰ্থন জনাই আহিছিল একেলগে হামাছ সন্ত্ৰাসবাদীৰ হৈ ইজৰাইলৰ বিৰুদ্ধে যুঁজি আহিছিল হিজবুল্লাৰ লগতে হুতি সন্ত্ৰাসবাদী ইয়াৰ লগতে ইৰাণৰ প্ৰশাসনে যুঁজি আহিছিল হামাছ সন্ত্ৰাসবাদীক সমৰ্থন জনাই বিশ্বৰ ইছলামিক দেশসমূহে হামাছ সন্ত্ৰাসবাদীক সমৰ্থন জনাই আহিছে কিয়নো হামাছ সন্ত্ৰাসবাদীয়ে ইছলামিক ৰাষ্ট্ৰৰ পোষকতা কৰে আৰু যাৰ বাবে বিশ্বৰ ইছলামিক ৰাষ্ট্ৰসমূহে হামাছ সন্ত্ৰাসবাদীক সমৰ্থন জনাই আহিছে তেনে পৰিস্থিতিত ইজৰাইলৰ আক্ৰমণ যিহেতু বৰ্তমানো অব্যাহত আছে কিন্তু এইবাৰ হিজবুল্লাই মাজত সোমোৱা দেখিবলৈ পোৱা গৈছে হিজবুল্লাই হস্তক্ষেপ কৰি এইবাৰ ইৰাণক মুকলিকৈ ধমক প্ৰদান কৰিছে নিঃশেষ কৰি দিয়া ধমক প্ৰদান কৰিছে ইৰাণক আৰু এক প্ৰকাৰে ইজৰাইলক নিঃশেষ কৰি দিয়াৰ ধমক প্ৰদান কৰিছে আৰু এক প্ৰকাৰে ইজৰাইলক শেষ কৰি দিয়াৰ ভাবুকি সম্পূৰ্ণ যুদ্ধৰ দিশে আগবাঢ়িলেই ইজৰাইলৰ এডোখৰো ঠাই বাচি নাথাকিব বুলি ধমক প্ৰদান কৰিছে আৰু যিকোনো মুহূৰ্তত এই ধমকৰ পাছতেই আক্ৰমণ চলাব পাৰে ইজৰাইলে আৰু এই মুহূৰ্তৰ যুদ্ধৰ এটা খবৰ আমি আপোনালোকক জনাই আছো যিকোনো মুহূৰ্তত যুদ্ধ আৰু আৰম্ভ হ'ব পাৰে নতুন এখন যুদ্ধ আৰম্ভ হ'ব পাৰে এইবাৰ হিজবুল্লাক আক্ৰমণ চলাব পাৰে ইজৰাইলে ইজৰাইলক যিহেতু মুকলিকৈ ধমক প্ৰদান কৰিছে হিজবুল্লাই যিকোনো মুহূৰ্তত এইবাৰ হিজবুল্লাক আক্ৰমণ চলাব পাৰে ইজৰাইলে ইজৰাইলক নিঃশেষ কৰি দিয়াৰ ধমকৰ পাছতেই পুনৰ আক্ৰমণাত্মক হৈ পৰিছে ইজৰাইল আৰু আটাইতকৈ বেয়া পৰিস্থিতিৰ বাবে হিজবুল্লা সাজু বুলি ঘোষণা কৰিছে হাছান নাছৰাল্লাহে হিজবুল্লাৰ কামাণ্ডাৰ হাছান নাছৰাল্লাহ আৰু হাছান নাছৰাল্লাহে মুকলিকৈ ধমক দিছে ইজৰাইলক হিজবুল্লাৰ ৰকেটৰ পৰা ইজৰাইল ৰক্ষা নাপাব বুলি হুংকাৰ হিজবুল্লাৰ আৰু যুদ্ধৰ বাবে ইজৰাইল আগবাঢ়িলে ইজৰাইলক নিঃশেষ কৰাৰ হুংকাৰ হিজবুল্লাৰ যদিহে ইজৰাইলে আৰু আক্ৰমণ কৰে যুদ্ধৰ বাবে যদি ইজৰাইল আগবাঢ়ে তেতিয়াহ'লে হিজবুল্লাই আক্ৰমণ কৰিব ইজৰাইলক নিঃশেষ কৰি দিব ইৰাণ সমৰ্থিত হিজবুল্লাৰ ধমকৰ পাছতে বিশ্বত সৃষ্টি হৈছে চাঞ্চল্যৰ আৰু ইজৰাইলক যুদ্ধৰ বাবে এক প্ৰকাৰে উচতনি দিছে হিজবুল্লাই যদিহে হিজবুল্লাৰ উচতনিত ইৰাণে আক্ৰমণ কৰে তেতিয়াহ'লে আন এখন নতুন যুদ্ধ বিশ্বই দেখিব আৰু আমি এই মুহূৰ্তত জনাই আছো এটা উদ্বেগজনক খবৰ যুদ্ধৰ নতুন আপডেট এইবাৰ ইৰাণক ধমক প্ৰদান কৰিছে ইজৰাইলক ধমক প্ৰদান কৰিছে ইৰাণ সমৰ্থিত সন্ত্ৰাসবাদী সংগঠন হিজবুল্লাই আৰু হিজবুল্লাই যিহেতু হামাছ সন্ত্ৰাসবাদীক সমৰ্থন জনাই আহিছে হামাছ সন্ত্ৰাসবাদীৰ হৈ একেলগে যুঁজি আহিছে হামাছ সন্ত্ৰাসবাদীৰ হৈ ইজৰাইলৰ বিৰোধিতা কৰি আহিছে হিজবুল্লাই আৰু এইবাৰ সেই হিজবুল্লাইয়ে ইজৰাইলক মুকলিকৈ সমৰ্থন জনাইছে ইজৰাইলৰ বিৰুদ্ধে যুঁজি আহিছিল হিজবুল্লাই হামাছৰ হৈ আৰু মুকলিকৈ ইজৰাইলক ধমক প্ৰদান কৰিছে হিজবুল্লাৰ শীৰ্ষ কামাণ্ডাৰে আৰু যিকোনো পৰিস্থিতিৰ বাবে হিজবুল্লা সাজু বুলি ধমক প্ৰদান কৰিছে আটাইতকৈ বেয়া পৰিস্থিতিৰ বাবে হিজবুল্লা সাজু বুলি ঘোষণা হাছান নাছৰাল্লাহৰ যুদ্ধৰ বাবে ইজৰাইল আগবাঢ়িলে ইজৰাইলক নিঃশেষ কৰাৰ হুংকাৰ হিজবুল্লাৰ ইৰাণ সমৰ্থিত হিজবুল্লাৰ ধমকৰ পাছতে বিশ্বত সৃষ্টি হৈছে চাঞ্চল্যৰ ইজৰাইলক যুদ্ধৰ বাবে এক প্ৰকাৰে উচতনি দিছে হিজবুল্লাই সম্পূৰ্ণ যুদ্ধৰ দিশে আগবাঢ়িলেই ইজৰাইলৰ এডোখৰ ঠাই বাচি নাথাকিব বুলি ধমক প্ৰদান কৰিছে ইজৰাইলৰ এজনো নাগৰিক বাচি নাথাকিব কেৱল
ইজৰাইলৰ ভূমিয়েই নহয় নাগৰিককো আক্ৰমণ চলাব বুলি জনাইছে নিৰ্বিচাৰ আক্ৰমণ চলাব ইজৰাইলৰ নাগৰিকৰ ওপৰত আৰু এই ধমকৰ পাছতে বিশ্ব সৃষ্টি হৈছে চাঞ্চল্যৰ বিশ্ব ৰাষ্ট্ৰসমূহৰ মাজত সৃষ্টি হৈছে প্ৰতিক্ৰিয়াৰ এই যুদ্ধ যিহেতু খাম কটাবলৈ বিশ্বৰ ৰাষ্ট্ৰসমূহে পোষকতা কৰি আহিছে তাৰ মাজতে এইবাৰ ইজৰাইলক উচতনি দিছে হিজবুল্লাই যিকোনো মুহূৰ্তত আন এখন নতুন যুদ্ধ আৰম্ভ হোৱাৰ সম্ভাৱনা আছে যদিহে হিজবুল্লাৰ উচতনিত ইৰাণ ইজৰাইলে আক্ৰমণ কৰে তেতিয়াহ'লে আন এক নতুন যুদ্ধ আৰম্ভ হ'ব আৰু যিটো বিচাৰিছে হিজবুল্লাই যাৰ বাবে ইজৰাইলক উচতনি দিছে আৰু ইজৰাইলক আক্ৰমণ চলাবলৈ সাজু হৈ পৰিছে হিজবুল্লাই